হয় মৰাণৰ বাল্য বিকাশ বিদ্যালয়ৰ উদ্যোগত আৰু বুনিয়াদ গ্ৰন্থমেলাৰ সহযোগত মৰাণৰ বাল্য বিকাশ বিদ্যালয়ত অনুষ্ঠিত হ'ব শিশু সন্মিলন আৰু শিশু গ্ৰন্থমেলা, যাৰ বাবে পূৰ্ণ প্ৰস্তুতি চলাইছে বাল্য বিকাশ বিদ্যালয়ে। প্ৰায় 10,000 শিশুক আৰু অতিথিক আদৰিবলৈ সাজু হৈছে বাল্য বিকাশ বিদ্যালয়ে। এনেধৰণে এতিয়া বাল্য বিকাশ বিদ্যালয় বাকৰিত এনেধৰণে সুন্দৰভাৱে মঞ্চ তৈয়াৰ কৰা হৈছে আৰু গ্ৰন্থমেলা ইয়াত অনুষ্ঠিত হ'ব, শিশু সন্মিলন অনুষ্ঠিত হ'ব। সমান্তৰালকৈ বিজ্ঞানৰ যি মডেল প্ৰদৰ্শন কৰা হ'ব আৰু তৰ্ক প্ৰতিযোগিতা বা সংগীতৰ প্ৰতিযোগিতা অথবা বিভিন্ন ধৰণৰ শিশুসকলৰ দ্বাৰা সাংস্কৃতিক অনুষ্ঠানো পৰিৱেশন হ'ব। আমি কথা পাতিম, বাল্য বিকাশ বিদ্যালয়ৰ অধ্যক্ষ আছে ডক্টৰ সপন চুটিয়া আছে, আমি কথা পাতিম কি কি কাৰ্যসূচী হ'ব আপোনাৰ এই। আমি নিউজ এইটিনৰ আপোনালোকৰ প্ৰতিনিধিক নমস্কাৰ জনাইছোঁ। আমাৰ অহা 31 অক্টোবৰৰ পৰা 3 নৱেম্বৰলৈকে 4 দিনীয়াকৈ আমাৰ উজনি অসমৰ যোৰহাটৰ পৰা আৰম্ভ কৰি মাজুলীলৈকে আমাৰ চৰাইদেউ, তিনিচুকীয়া, ডিব্ৰুগড়, লখিমপুৰ, ধেমাজি আৰু মাজুলী জিলাক সামৰি যোৰহাট ছাত্ৰ ছাত্ৰীসকলক আমাৰ এটা শিশু সন্মিলন আৰু শিশু গ্ৰন্থমেলা অনুষ্ঠিত কৰি একত্ৰিত কৰিব বিচাৰিছোঁ। ইয়াতে আমাৰ গ্ৰন্থমেলাৰ লগতে বিভিন্ন প্ৰতিযোগিতা আয়োজন কৰিছোঁ। তাতে কুইজ প্ৰতিযোগিতা হ'ব, তৰ্ক প্ৰতিযোগিতা আৰু বিজ্ঞানৰ মডেল প্ৰদৰ্শনী আৰু প্ৰতিযোগিতা। এইবিলাকৰ জৰিয়তে আমি তেওঁলোকৰ বৌদ্ধিক অনুশীলন বা বিজ্ঞান মনস্কতাৰ ফালে আগবঢ়াবৰ কাৰণে গোটেই পৰিকাঠামোটো তৈয়াৰ কৰা হৈছে। আৰু 8খন জিলাৰ পৰা আমি এনে আমাৰ ধাৰণা মতে 10,000 ছাত্ৰ ছাত্ৰী ইয়াত উপস্থিত হ'ব 4টা দিনত। আৰু আমি তাৰ সমান্তৰালভাৱে 2 ঘণ্টা 2 ঘণ্টা 2 বজাৰ পৰা 4লৈকে আৰু 5ৰ পৰা 7লৈকে স্থানীয় আৰু অতিথি ছাত্ৰ ছাত্ৰীৰ দলৰ দ্বাৰা বিভিন্ন ধৰণৰ সাংস্কৃতিক অনুষ্ঠান লৈছোঁ। তাৰ ভিতৰতে আমাৰ উল্লেখযোগ্য কথা যে নামনি অসমৰ কিছুমান গীত মাত, যেনে এতিয়া তিৱা কোচ ৰাজবংশীসকলৰ হুদুম নৃত্য, কোচান নৃত্য, গোৱালী নৃত্য আমি প্ৰশিক্ষকৰ দ্বাৰা আমাৰ ছাত্ৰ ছাত্ৰীসকলক শিকাইছোঁ। কোনো কোনো বিদ্যালয়ত আমাৰ বিহুৰ প্ৰশিক্ষণ চলিছে, কোনো কোনো বিদ্যালয়ত ভোৰতালৰ দৰে হৈছে, ঝুমুৰ হৈছে। বিভিন্ন দল জাতি বৰ্ণ নিৰ্বিশেষে সকলোৰে সন্মানাৰ্থে তেওঁলোক আহিব, তেওঁলোকে প্ৰদৰ্শন কৰিব। আমি ভাবোঁ যে গোটেই বাল্য বিকাশ বিদ্যালয়ৰ যিটো চৌহদ মুখৰিত হৈ উঠিব আৰু আমাৰ প্ৰত্যেক দিনাখনে একোজন বিশিষ্ট লোকৰ স্মৃতিত একোখন মঞ্চ থাকিব। আমি ভাবোঁ যে এই অনুষ্ঠানে সমগ্ৰ সমাজলৈ এটা নতুন বাৰ্তা কঢ়িয়াব। আৰু মই সংযোগ কৰিব বিচাৰোঁ যে তেওঁলোকৰ আতিথ্যৰ কাৰণে আমি 10,000 ছাত্ৰ ছাত্ৰীৰ কাৰণে আমাৰ থলুৱা খাদ্য সম্ভাৰ মানে পকা মিঠৈ প্ৰস্তুত কৰিছোঁ, আমাৰ অভিভাৱকসকলে কৰিছে। আৰু প্লাষ্টিকৰ যি খাদ্য আমাৰ কাঁহি বুলিয়ে ক'লোঁ, তাৰ পৰিৱৰ্তে আমি কলপটুৱাৰ ডুং তৈয়াৰ কৰাৰ সিদ্ধান্ত হৈছে। আমাৰ কাইলৈ ছাত্ৰ ছাত্ৰীসকলে কৰিব আৰু অভিভাৱকসকলে সমন্বিতে গাঁৱৰ স্থানীয় ৰাইজকো কৈছোঁ। 10,000 কলপটুৱাৰ ডুঙত ছাত্ৰ ছাত্ৰীসকলে আহাৰ গ্ৰহণ কৰিব। ইয়াৰ জৰিয়তে ভাবোঁ যে এটা স্বাস্থ্যসন্মত সংস্কৃতি মূল্যবোধ সম্পন্ন আমাৰ কলগছজোপা মাংগলিক কামত ব্যৱহাৰ হয় আৰু খাদ্য বেলিকাও আমি সেইটো তাতে প্ৰসংগলৈ আনিব পাৰোঁ। আৰু অৰ্থনীতিৰ ক্ষেত্ৰতো ই হয়তো ডিছপ'জেল যিটো আমাৰ প্লাষ্টিক সামগ্ৰী ব্যৱহাৰ কৰাৰ পৰিৱৰ্তে সেই বস্তুটো আমাৰ ব্যৱহাৰিক ক্ষেত্ৰখনলৈ আনিব পাৰোঁ নেকি, তাৰো ধাৰণা এটা ছাত্ৰ ছাত্ৰীসকলক দিব বিচৰা হৈছে। এনেধৰণে কিবা পৰিকল্পনা কৰি মেলি আমি অনুষ্ঠানটো আগবঢ়াই প্ৰস্তুতি চলাইছোঁ। মৰাণৰ 2জনকৈ সাংস্কৃতিক শিল্পীয়ে 2খনকৈ জীৱনীমূলক গ্ৰন্থ কথা ওলাইছে। আমাৰ এই গ্ৰন্থমেলাৰ লগত সংগতি ৰাখি এনেই কিতাপ মুঠতে আমাৰ 14খন ওলাব, মানে বিভিন্নজনৰ দ্বাৰা আমাৰ লেখা হৈছে আৰু আমাৰ ব্যক্তিগত প্ৰণয়নো হৈছে 2এখন। তাতে আমাৰ 2জন বিশিষ্ট সাংস্কৃতিক সত্তা মৰাণৰ আমাৰ আন্তৰ্জাতিক খ্যাতিসম্পন্ন চলচ্চিত্ৰ অভিনেতা বিষ্ণুচৰণ খাৰঘৰীয়া আৰু বিপিন চাওডাংদেৱ, জনপ্ৰিয় কণ্ঠশিল্পী, অসমবাসীৰ কাৰণে খুব আদৰৰ তেওঁ, তেওঁলোক দুয়োৰে জীৱনভিত্তিক একোখন চিত্ৰ ধৰণে আমি নিজৰ দ্বাৰা প্ৰণয়ন কৰিছোঁ। সেইটো সিদিনাখন আমি 3 তাৰিখে ৰাইজৰ মাজলৈ এৰি দিম। আমি তাতে উপস্থিত থাকিব আমাৰ বিভিন্নজন সুধি সমাজৰ লেখক প্ৰতিনিধি, অসম চৰকাৰৰ সাংস্কৃতি বিভাগৰ মাননীয় মন্ত্ৰী বিমল বৰা তথা টিংখাং সমষ্টিৰ তেওঁ বিধায়কৰ দায়িত্ব পালন কৰিছে। আমি ভাৰত সংগীত একাডেমী, নাটক একাডেমীৰ সাধাৰণ পৰিষদৰ সদস্য আমাৰ আটাইৰে শ্ৰদ্ধাৰ
ডক্টর অনিল শইকীয়া স্যার মাতিছো নাহকটিয়া মহাবিদ্যালয়ের সন্মানীয় অধ্যক্ষ ডক্টর জ্যোতিপ্রসাদ কোঁৱৰ উপস্থিত থাকিব আর বহুজন তে গণ্যমান্য প্রতিনিধিক আমি আমার এই অনুষ্ঠানটলে আমন্ত্রণ করছো বোধ করো সেই গ্রন্থ উন্মোচনী সভাত আমার ছাত্র ছাত্রী সকলে কিনা একটা নতুনত্বর আভাস পাব। নিশ্চয়কৈ কোৱাৰ প্ৰয়োজন যে বাল্য বিকাশ বিদ্যালয়ত বৰ্তমান উখল মাখল পৰিৱেশ, যিহেতু 31 তাৰিখৰ পৰা 4 দিনীয়াকৈ গ্ৰন্থমেলা আৰু শিশু সমাৰোহ অনুষ্ঠিত হ'ব, শিশু সন্মিলন অনুষ্ঠিত হ'ব। তাৰ বাবে ইতিমধ্যে বাল্য বিকাশ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে যি সাংস্কৃতিক অনুষ্ঠান পৰিৱেশন কৰিব তাৰ বাবে আখৰাও কৰি থকা হৈছে। সমান্তৰালকৈ দেখুৱাইছোঁ আমি এনেধৰণৰ সুন্দৰভাৱে মঞ্চ তৈয়াৰ কৰা হৈছে, যিহেতু প্ৰায় 10,000 শিশুৰ ইয়াত আগমন ঘটিব আৰু এই অতিথি শিশুসকলক অথবা অতিথিসকলক আদৰিবলৈ ইতিমধ্যে বাল্য বিকাশ বিদ্যালয়ে যি থলুৱাভাৱে আদৰাৰ, অৰ্থাৎ যি প্লাষ্টিকৰ পৰিৱৰ্তে যি থলুৱাভাৱে যি সা সামগ্ৰী ব্যৱহাৰ হয়, বিশেষকৈ খাদ্য আহাৰ গ্ৰহণ কৰাৰ সময়ত এই তেনেধৰণৰ সামগ্ৰীসমূহ ইয়াত তৈয়াৰ কৰাৰ ব্যৱস্থা কৰা হৈছে। আৰু প্লাষ্টিকৰ পৰিৱৰ্তে কল পটুৱাত যাতে আহাৰ গ্ৰহণ কৰিব পাৰে, সমান্তৰালকৈ ছাত্ৰ ছাত্ৰীসকলে যাতে এই অনুষ্ঠানৰ পৰাই শিশু সন্মিলন অথবা শিশু গ্ৰন্থমেলাৰ পৰাই যাতে বৌদ্ধিক চেতনা জাগ্ৰত হয় অথবা জীৱনত আগবাঢ়ি যাব পাৰে তেনে এক অনুষ্ঠানৰ আয়োজন কৰিছে। বিভিন্ন ধৰণৰ বহুকেইগৰাকী বিশিষ্ট ব্যক্তিৰ ইয়াত সমাৱেশ ঘটিব, আগমন ঘটিব। ইয়াকে লৈ দেখা গৈছে বাল্য বিকাশ বিদ্যালয়ৰ উখল মাখল পৰিৱেশ আৰু পূৰ্ণ প্ৰস্তুতি চলাইছে বাল্য বিকাশ বিদ্যালয়ে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।